পরিবর্তন উঠা বিদুর ইদুর মত মহারাজ বলি নামাতি ভোর ভাবে তোমাকে অনেকবার উপবাস করতে হবে তুমি কিয় মুখ বারে বারে মহারাজ বলি মাতিয়া যার দৃষ্টি ভক্তি নাই যে পর আশ্রয় করি জীবন হলে বাতরে নানান দুঃখ কষ্টে আগবাড়ি যাব ধরছে সেই জনক মহারাজ বুঝি মতার কিবা কারণে আসতে যাবে আপনার দুঃখের কথা নিবেদন করা সিংহাসনতে বহিলেও মই লজানো হয় রাজদণ্ড হাততে থাকিলেও শাসনৰ ক্ষমতা মোৰ হাতত নাই তেনে স্থলতে ভাই বিদুৰ দাদা মোকে মহারাজ বুলি মতাটো একে পৰিহাস মাতো কিন্তু ভাই দাদা মোৰ মনতে কি ডাঙৰ দুখ আছে তাক তুমি জানানে আপনার মনের দুঃখের কথা আমার এখন নিবেদন করা ব্যস্ত তেন্তে বরং শুনা ভাই সব জ্যেষ্ঠ ৰজা হয়ো মই মোৰ এই জীৱনতে কোনো দিন দিগ্বিজয় কৰিবলৈ ওলাই যাব নোৱাৰি পিতৃ পিতামহে এৰি থৈ যোৱা এই ৰাজ্যৰ চাৰিসীমা মই অলপো বৃদ্ধি কৰিব নোৱাৰিলোঁ বৰঞ্চ বিস্মৃতিৰ বুকুতে এই পুৰু বংশৰ অস্তিত্ব মোৰ বাবেই দিনকে দিনে বিলুপ্ত হৈ যাব ধৰিছে জ্যেষ্ঠ ইয়াতকৈ আৰু ডাঙৰ দুখ কিবা থাকিব পাৰে জানো ভাই আপনার অন্তরের দুঃখের কথা মই বুঝিব পাৰিছো জ্যেষ্ঠ একে দাসী পুত্র হলেও একে পিতৃ সন্তান হিসাবে আপনার মনোবাঞ্ছা পূর্ণ করাটো মোৰ একান্ত কৰ্তব্য দাদা পাৰিবানে ভাই তুমি মোৰ মনোবাঞ্ছা পূৰ্ণ কৰিব পাৰিবানে কিন্তু সেই কাম তুমি কেনেকৈ কৰিবা ভাই দাদা মই আজি এই অনন্ত নাৰায়ণক সন্তুষ্ট কৰিবৰ বাবে তপস্যাৰ কাৰণৰ অৰণ্যলৈ যাত্ৰা কৰিছোঁ বৰ লাভ কৰাৰ পাছতেই জগতক দেখুৱাই দিম পূৰ্ববংশৰ শক্তিৰ পৰিচয়ৰ কথা বিজয়ৰ প্ৰবল ধুমুহা সমগ্ৰ বিশ্বত দেখুৱাই দিম আনন্দৰ কথা ভাই বৰ আনন্দৰ কথা ব'লা কহিতে ভাই বলকে দাদা আমাৰ এই শুভযাত্ৰাৰে আয়োজন কৰোঁগৈ ব'লা বলকে দাদা কি পৰিতাপৰ কথা ৰজা হৈও মই কাহানিও দিগ্বিজয়ৰ আনন্দ উপভোগ কৰিবলৈ নাপালোঁ দাদা ধৃতৰাষ্ট্ৰ শতাধিক তোৰ এই অন্ধ জীৱন দাদা ভাই দুখ নকৰিব দাদা বিধিৰ বিচিত্ৰ লীলা কোনেও বুজিব নোৱাৰে কোনে জানে আপোনাৰ জীৱনতো সেই সৌভাগ্য হয় বা নাই ভাই তুমি তেনে অমূলক আশাৰে মোকে সান্তনা দিবলৈ নাহিবা ভাই দাদা অনন্তকাল অন্ধকাৰী যাৰ জীৱনৰ সৰ্বস্ব সেইজনৰ কাষলৈ তুমি পোহৰৰ বাৰ্তা নানিবা ভাই পোহৰৰ বাৰ্তা নানিবা দাদা এতিয়া ব'লা
হয় বল দাদা